কেনে আছে সুমন? আশা কৰোঁ কুশলে আছে। আপোনাৰ আপোন চেনেলটোৰ মজিয়াত আমি পূৰ্বতে কথা দিয়াৰ দৰে তিনিচুকীয়া জিলাৰ বাগজানৰ তৈল বিস্ফোৰণ আৰু অসমৰ তেল উৎখাতনৰ ইতিহাস শীৰ্ষক ব্লগটোত এই সম্পৰ্কীয় এক বিস্তৃত আলোচনা কৰাৰ কাৰণে আজি আমন্ত্ৰণ জনাই আনিছোঁ অসমৰ এগৰাকী বিশিষ্ট চিন্তাবিদ, ভূতত্ত্ববিদ ডক্টৰ বিজয়কৃষ্ণ চেতিয়াক। বৈজ্ঞানিক দৃষ্টিভংগীৰে এইগৰাকী লেখক চিন্তাবিদে আপোনালোকলৈ আগবঢ়াইছে এই তৈল বিস্ফোৰণৰ এক সংবেদনশীল বিশ্লেষণ। আহকচোন এবাৰ অনুভৱ কৰোঁ। নমস্কাৰ, মই বিজয়কৃষ্ণ চেতিয়া, ভূতত্ত্ব বিজ্ঞানৰ এজন ছাত্ৰ। আজি মই আপোনালোকৰ সন্মুখত এটা খুব চৰ্চিত বিষয় লৈ আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। বৰ্তমান সময়ত বাগজান অঞ্চলত অসমৰ দুলি অইলৰ তৈল ক্ষেত্ৰ বাগজানত এটা তৈল বিস্ফোৰণ, যিটো আমি ব্লুৱাউট বুলি কওঁ, ইয়াৰ লৈ পিনে আমাৰ অসমত এটা আতংকৰ পৰিৱেশ সৃষ্টি হৈ আছে। বহুজনে বিভিন্ন ধৰণৰ মত পোষণ কৰিছে। এই বিষয়ে আমি সহজ আৰু সৰলকৈ গোটেই বিষয়টো জনাৰ এটা প্ৰয়াস কৰিবলৈ আজি আলোচনা আগবাঢ়িছোঁ। আমি সকলোৱে জানো যে যোৱা বুধবাৰে 27 তাৰিখ বুধবাৰে পুৱা 10:30 বজাত বাগজান তৈল ক্ষেত্ৰ 5 নম্বৰ ৱেলত, যিটো আমাৰ এটা উৎপাদনক্ষম ৱেল আছিল, আমি প্ৰডাকশ্যন ৱেল বুলি কওঁ, প্ৰডাকশ্যন ৱেলত এটা তৈল বিস্ফোৰণ ঘটে। আৰু ইয়াৰ পিছৰ পৰাই আমি সকলোৱে মন কৰিছোঁ যে বাগজানৰ সমগ্ৰ এৰিয়াটো বা সমগ্ৰ অঞ্চলটো যি পৰিৱেশ সাংঘাতিক ধৰণে বিনষ্ট হৈছে। অতি গুৰুত্বপূৰ্ণ কথা হ'ল, বাগজান তৈল ক্ষেত্ৰখন অসমৰ লগতে ভাৰতৰ এখন খুব চহকী ৰাষ্ট্ৰীয় উদ্যান, ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ খুব সমীপৰ। ইয়াৰ লগতে এই তৈল ক্ষেত্ৰ নিকটতে আছে আমাৰ সকলোৰে গৌৰৱ আৰু অসমৰ জৈৱ বৈচিত্ৰ এক অন্যতম উৎকৃষ্ট স্থল মাগুৰি বিল। এই মাগুৰি বিলো বৰ্তমান সময়ত সাংঘাতিক ধৰণে প্ৰদূষিত হৈছে। এই তৈল বিস্ফোৰণৰ পৰা নিগদিত সাংঘাতিক বিভিন্ন ধৰণৰ তৈল সামগ্ৰীয়ে বৰ্তমান সময়ত সমগ্ৰ বাগজান অঞ্চলটোৰ লগতে এই মাগুৰি বিলকো ক্ষতি কৰিছে। ইতিমধ্যে আমি বিভিন্ন ধৰণৰ খবৰ পাইছোঁ যে তাত থকা জীৱ জলচ প্ৰাণী, শিশুকে আদি কৰি বিৰল প্ৰজাতিৰ শিশুকে আদি কৰি বিভিন্ন ধৰণৰ মৎস্য ইতিমধ্যে মৃত্যু ঘটিছে। তাৰ উপৰিও পোহনীয়া জীৱ জন্তু ইয়াৰ হানি হৈছে। গতিকে এই বিষয়টোৰ এটা খুব যেনেদৰে তৈলক্ষেত্ৰৰ খননৰ ক্ষেত্ৰত ৰাজহৰ পিনৰ পৰা এটা গুৰুত্বপূৰ্ণ, ঠিক তেনেদৰে সামাজিক আৰু পৰিৱেশৰ পিনৰ পৰা খুব গুৰুত্বপূৰ্ণ বুলি আমি অনুভৱ কৰিছোঁ। আৰু তাৰ বাবে এই তৈল বিস্ফোৰণো কেনেদৰে হয়, ইয়াৰ লগত ভূতাত্ত্বিক কাৰণসমূহ কেনেকৈ জড়িত, তাৰ বিষয়ে আপোনালোকৰ লগত সহজ আৰু সৰলকৈ আলোচনা কৰিব প্ৰয়াস কৰিছোঁ। এতিয়া কথা হ'ল, আমি সকলোৱে জানো যে ভূগৰ্ভৰ যি চাপ সেই ভূগৰ্ভৰ চাপ আমাৰ ভূপৃষ্ঠ চাপতকৈ বেছি। চাপ আৰু লগতে উত্তাপ আমাৰ ভূপৃষ্ঠ চাপতকৈ বেছি। আমি যেতিয়া ভূগৰ্ভৰ গভীৰলৈ গৈ থাকোঁ, তেতিয়াহ'লে চাপ আৰু উত্তাপ দুয়োটাই বৃদ্ধি হয়। আৰু এই চাপ আৰু উত্তাপক আমি যিটো নতিমাত্ৰা বুলি কওঁ, নতিমাত্ৰা আচলতে গ্ৰেডিয়েণ্ট বুলি কোৱা হয়। গ্ৰেডিয়েণ্টটো আমি ভূগৰ্ভৰ কেন্দ্ৰলৈ গৈ থাকিলে ইয়াৰ গ্ৰেডিয়েণ্টটো বাঢ়ি গৈ থাকে। যেতিয়া আমি তৈল খনন কৰোঁ, আমি যিবোৰ খাদ দেখি থাকোঁ, আমি ৰিগ বুলি কওঁ, যিবোৰ আমি খাদ দেখি, যেতিয়া আমি তৈল খননৰ কাৰণে আমি ভূগৰ্ভৰ গভীৰতালৈ গতি কৰি থাকোঁ, তেতিয়া আমি বিভিন্ন ধৰণৰ আমি শিলৰ স্তৰ পাওঁ। আমি যিবোৰ শিলৰ তৰপ বা শৈলা স্তৰ বুলি ক'ব পাৰোঁ, আমি তেনেধৰণৰ বিভিন্ন তৰপ পাওঁ। আৰু এই তৰপৰ বিভিন্ন ধৰণৰ চাপ আৰু উত্তাপ হয়। এই ক্ষেত্ৰত বিশেষকৈ আমি তিনিটা কথা আমি গুৰুত্ব দিব লাগিব। এই বিভিন্ন শিলাস্ত্ৰ যিটো চাপ বা তৰপ, এইটো ভিন্নতা হোৱাৰ কাৰণ তিনিটা আমি মূলতে ল'ব পাৰোঁ। এটা হ'ল যে শিলাস্ত্ৰসমূহৰ যি ভূতাত্ত্বিক গঠন বা তেওঁলোকৰ প্ৰকাৰ, আৰু 3 নম্বৰ ইয়াত এই শিলাস্ত্ৰসমূহত পোৱা যিবোৰ আমাৰ গেছীয় বা হওক জুলীয়া পদাৰ্থ, যেনেকৈ আমি ক'ব পাৰোঁ তেলেই হওক, গেছেই হওক বা পানী, এই তেল, গেছ, পানী তিনিটাৰ উপস্থিতি যদি ভিন্ন হয়, তেতিয়াহ'লে তাত চাপ আৰু উত্তাপো ভিন্ন হয়। এতিয়া কথা হ'ল, আমি যেতিয়া এই তৈল খননৰ সময়ত আগবাঢ়োঁ বা এনেধৰণৰ শিলাস্ত্ৰৰ মাজেদি আমি তৈল খননৰ বাবে খনন কৰি আগবাঢ়ি গৈ থাকোঁ, তেতিয়াহ'লে এই উত্তাপ, যিটো উত্তাপৰ লগতে যি চাপ বৃদ্ধি হয়, বিশেষকৈ চাপ যি চাপ বৃদ্ধি হয়, আমি এই চাপক নিয়ন্ত্ৰণ কৰিবলৈ আমি চাপ আৰু উত্তাপ দুটাকে নিয়ন্ত্ৰণ কৰিবলৈ আমি বোকা ইউজ কৰোঁ। আৰু সেইটোকে ড্ৰিলিঙৰ বা আমাৰ খননৰ ভাষাত ড্ৰিলিং মাত বুলি কোৱা হয়। ইয়াৰ বিভিন্ন ধৰণৰ ইয়াৰ ভূমিকা আছে, খননৰ সময়ত বিভিন্ন ভূমিকা আছে। ভূমিকাৰ বিষয়ে আজি আলোচনা নকৰোঁ। মূলতঃ আজি যিটো আলোচনাৰ লগত এটা কথাই ক'ব পাৰোঁ যে উত্তাপ আৰু চাপ নিয়ন্ত্ৰণৰ ক্ষেত্ৰত এই বোকাক বিশেষভাৱে ব্যৱহাৰ কৰা হয়। আৰু এই বোকাটোক আমি ড্ৰিলিং মাত বুলি কোৱা হয়, বা আমি অসমীয়াত ক'বলৈ হ'লে খনন বোকা বুলি কওঁ। যিটো এই তৰপীয় চাপ বা শিলাস্তম্ভ, যিটো তৰপীয় চাপ, আমি যিটো ফৰ্মেশ্যন প্ৰেছাৰ বুলি ক'ব পাৰোঁ,
এই নিয়ন্ত্রণ করার ক্ষেত্রে খনন বোকার যেটু ওজন প্রয়োজন হয়, আমি যাক স্পেসিফিক গ্রেভিটি বলে কব পারো, ওজন প্রয়োজন হয়। ওজনের বাবে বিভিন্ন ধরনের রাসায়নিক পদার্থ তাত সংযোগ করা হয়। সংযোগ করে একটা নির্দিষ্ট ব্যবস্থার মাঝে এটা সঠিকভাবে সঠিক ওজনটো সঠিক ওজন এটা ঠিক করা হয়। আর সেই অর্থে সঠিক যেটা আমি মাড ওয়েট বলে কোম, মাড ওয়েট বা আমি স্পেসিফিক গ্রেভিটি বলে কব পার, এই সঠিক বোকার ওজনের দ্বারা ভূপুষ্ঠর ভিতরলে গভীরলে গৈ থাকোঁতে আমি যি চাপ বৃদ্ধিয় চাপক আমি নিয়ন্ত্রিত করে আমার খনন প্রক্রিয়াটো আগবাই নিউ। যদি এই চাপ আমি নিয়ন্ত্রণ নকোঁ তেতিয়াহলে কি হব, এই চাপে চাপের যে ঊর্ধ্বগামী, আমি সকলো জানোয়ে যে উচ্চ চাপৰ পৰা নিম্ন চাপলৈ সদায় সদায় এটা গতি কৰে। গতিকে আমি যদি সেই চাপক, আমি যিহেতু ভূপৃষ্ঠৰ পৰা ভূপৃষ্ঠ গভীৰলৈ গতি কৰিলে আমি উচ্চ চাপ পাওঁ বুলি কৈছোঁ, গতিকে উচ্চ চাপৰ পৰা সদায় সি এটা ঊৰ্ধ্বগামী অৰ্থাৎ পৃথিৱী ভূপৃষ্ঠ ওপৰলৈ গতি কৰা এটা তাৰ সদায় প্ৰৱণতা থাকে। যদি আমি চাপটো নিয়ন্ত্ৰণ নকৰোঁ তেতিয়াহ'লে ডিলিং বা খনন কৰিব আমি নোৱাৰিম। আৰু কি সেই তেতিয়াই আচলতে উচ্চ চাপে আমাক ঊৰ্ধ্বমুখী অধিক প্ৰেছাৰ তেওঁ কৰিব, আমি আগলৈ গৈ থাকিব নোৱাৰিম। কথাটো খুব সরল, যদি আমি কিবা একটা বস্তু আগবাবলে বিচাৰিছোঁ তাৰ বিপদমুখী যদি প্রতিক্রিয়া বিপদমুখী যদি চাপটো অধিক হয় তেতিয়া আমি আগবাইব নোৱাৰিম। গতিকে সেই তাক নিয়ন্ত্রিত কৰিহে আমি যদি তাক আমি নিয়ন্ত্রিত কৰি বা তাৰ সেই চাপতকৈ কিছু চাপ যদি আমি বৃদ্ধি কৰিব পাৰোঁ আমাৰ গৈ থকা ক্ষেত্ৰত, তেতিয়াহে আমি আগুৱাই যাব পাৰিম। এই কথাটো আমি সকলোৱে সহজে অনুভৱ কৰিব পাৰোঁ। এতিয়া কথাটো হৈ গ'ল, এই যিসমূহ চাপ আমি বৃদ্ধি আমাৰ আমি চাপ বোকার যে বোকার দ্বারা বোকা ওজনের দ্বারা চাপ নিয়ন্ত্রণ করে থাকো, এই ক্ষেত্রে আমি তার একটা খুব একটা ব্যবস্থা আছে। আমি তার উপরতে ভূপৃষ্ঠ উপরতে আমি তাক নিরীক্ষণ করব পো, নিরীক্ষণ আপনার ফর্মেশন প্রেসার বা আমি বিভিন্ন ধরনের তাক আমি অঙ্ক ব্যবস্থার দ্বারা এটা আমি গণনা করব পো। আর এই গোটে ব্যবস্থাটো গণনা করে মিল করবলে মিললে কিছু কিছু পরীক্ষাও করা হয়, ভূতাত্ত্বিক পরীক্ষাও করা হয়, যুক আমি ডিলিং এক্সপেরিমেন্ট বলে কব পাও বা আমার ভূতাত্ত্বিক বা জিওলজিক্যাল এক্সপেরিমেন্ট বলে কব পাও, তেন ধরনের একটা পরীক্ষা আছে। আমি যদি লিক অফ টেস্ট বলে কোম, ধরক আমি একটা দূরত্বলৈকে খানিলো, গভীরতালৈকে খানিলো, তারপর কেন ধরনের আমার বোকার ওজন প্রয়োজন হব, তারপরে আমি সেই ফর্মেশনটো বা যে শিলাস্তরটা কেন ধরনের, সেই শিলাস্তরটা পিছ শিলাস্তর কেন ধরনের ওজনের মাত লাগবে, এই কথা জানিবলে আমি সেই শিলাস্তরটার উপর কিছু আমি পরীক্ষা করব পাম, যেটা লিক অফ টেস্ট বলে কোয়া হয়। তো আমি বিশেষভাবে ইয়াত আজি আলোচনা নকৰোঁ। এটা কথা হ'ল, আমি সকলোৱে এটা কথা খুব গুৰুত্ব সহকাৰে ল'ব লাগে যে আমি উচ্চ চাপৰ যিবোৰ শিলাস্তৰ আমি যেতিয়া খননৰ বাবে আগবাঢ়ি থাকোঁ, আমি বিভিন্ন সময়ত কি হয়, কেতিয়াবা আমি কিছু শিলাস্তৰ আমি শিলাস্তৰ খুব উচ্চ চাপৰ শিলাস্তৰ হয় বা তৰপ বা আমি মণ্ডল বুলি কওঁ, উচ্চ চাপৰ মণ্ডল বুলি কওঁ, যাক আমি হাই প্ৰেছাৰ জোন বুলি কওঁ, হাই প্ৰেছাৰ জোন, এনেধৰণৰ হাই প্ৰেছাৰ জোন খননৰ সময়ত পোৱা যায় বা, আৰু সেইবোৰে হ'ল আমাৰ প্ৰাথমিক লক্ষ্য। এই হাই প্ৰেছাৰ জোনবোৰে আচলতে খননৰ প্ৰথম লক্ষ্য। আমি তৈল সামগ্ৰী আমি আহৰণৰ বাবে বা সংগ্ৰহৰ বাবে আমি খনন কৰি আছোঁ, সেই খননৰ মূল লক্ষ্যবোৰ হ'ল সেই হাই প্ৰেছাৰ জোনবোৰ। সেই হাই প্ৰেছাৰ জোনবোৰতে আছে তেল বা গেছৰ উৎপত্তি বা তেওঁলোকৰ আমি ৰিজাৰ্ভৰ বুলি কওঁ বা তেওঁলোকৰ যিটো জমা হৈ থাকে সেই অঞ্চলবোৰতহে তেওঁলোক জমা হয়, সেই সামগ্ৰীবোৰ জমা হৈ থাকে। গতিকে সেই হাই প্ৰেছাৰ জোনবোৰক আমি এৰি বিনা খনন এটা কৰাটো আমাৰ লক্ষ্য নহয়। আচলতে হাই প্ৰেছাৰ জোনবোৰৰ লগত সন্মুখীন হৈ বা তেওঁলোকৰ লগত মুখামুখি হৈ তেওঁলোক নিয়ন্ত্ৰিত সেই হাই প্ৰেছাৰ জোনবোৰ নিয়ন্ত্ৰিত কৰিহে আমি আচলতে উতল্য খননৰ আমাৰ সফলতাটো আছে। গতিকে এতিয়া এই হাই প্ৰেছাৰ জোনবোৰ বহু ক্ষেত্ৰত এনেকুৱা হয়, আমি যিটো ব্যৱস্থাৰ দ্বাৰা নিয়ন্ত্ৰিত কৰি আছোঁ খননৰ বোকা আর বিভিন্ন ধরনের আমি ভূপৃষ্ঠ ওপরও আমি বিভিন্ন ধরনের নিয়ন্ত্রিত ব্যবস্থা রাখো, ব্লোয়ার প্রিভেন্টর বলে কয়, যে আমি বিওপি বলে কোয়, তেমন বিভিন্ন প্রক্রিয়া আমি রাখো। কিন্তু এই ক্ষেত্রে গোটে ব্যবস্থাটা হয়ে গেল একটা অঙ্কীয় ব্যবস্থা, একটা ম্যাথমেটিক্যাল একটা সিস্টেম। এই ক্ষেত্রে যদি যিজনে আমি ডিলিঙৰ জড়িত হৈ থকা প্ৰত্যেকজন ব্যক্তি, তাৰ লগতে গোটেই ব্যৱস্থাটো, তাৰ ডিলিং কৰা আগতে যিবোৰ অধ্যয়ন কৰা হৈছিলে, প্ৰি ডিলিং যিবোৰ ষ্টাডি কৰা হৈছে বা ডুইং ডিলিং ডিলিং হৈ থকা সময়ত যিবোৰ ৰিয়েল টাইম যিবোৰ মনিটৰিং কৰা হৈছে, মানে বাস্তৱ ক্ষেত্ৰত সময় বাস্তৱ যিবোৰ ডাটা সংগ্ৰহ কৰা হৈছে, সেইবোৰৰ কেনেধৰণৰ বিশ্লেষণ হৈছে, যিবোৰ ইণ্টাৰপ্ৰিটেশ্যন কেনেধৰণৰ হৈছে, গোটেই সমগ্ৰ প্ৰক্ৰিয়াটোৰ ক্ষেত্ৰত যদি ক'ৰবাত তাৰতম্য হয়, তেতিয়াহ'লে সেই হাই প্ৰেছাৰ জোনবোৰ সক্ৰিয় হৈ যাব। আৰু সক্ৰিয় হৈ গ'লেই সেইবোৰে ঊৰ্ধ্বগামী প্ৰেছাৰত ঊৰ্ধ্বগামী তাৰ প্ৰেছাৰে নিম্ন স্তৰলৈ সি গতি কৰে, অৰ্থাৎ ভূপৃষ্ঠলৈ গতি কৰে, খুব জোৰকৈ গতি কৰি সি এটা বিস্ফোৰণৰ আকাৰ ল'ব, সেইটোকে আমি আচলতে ব্লু আউট বুলি কওঁ। আৰু যিটো এতিয়া বৰ্তমান ঘটনা বাগজান অঞ্চলত হ'ল,
এটা কথা হ'ল এই আমি যেতিয়া আমি তৈল খননৰ বাবে গৈ থাকোঁ এই হাই প্ৰেছাৰ জোনবোৰ নাপাম বা তেনেধৰণৰ অঞ্চলবোৰ আমি এভইড কৰিম বা সেইবোৰ বা আমি আওকাণ কৰিম তেনে কথা নহয়, কিন্তু সেইবোৰ কেনেকৈ নিয়ন্ত্ৰিত কৰিব পাৰোঁ এই কথাটো খুব গুৰুত্বপূৰ্ণ। আৰু এই হাই প্ৰেছাৰ জোনবোৰ প্ৰি ড্ৰিলিঙৰ সময়ত অৰ্থাৎ ড্ৰিলিং কৰাৰ আগে আগে আমি সেইবোৰক আমি চিনাক্তকৰণ কৰিব পাৰোঁ। তাৰ বাবে আমাৰ যি বিশ্লেষণ আমি জিঅ'ফিজিকেল অৰ্থাৎ ভূ পদাৰ্থ বিজ্ঞানৰ যি জ্ঞান ভূতাত্ত্বিক জ্ঞান, তাৰ উপৰিও শিলাস্তৰ গঠন প্ৰক্ৰিয়া আৰু আমি যিসমূহ প্ৰি ড্ৰিলিঙৰ সময়ত যিবোৰ ছিছমিক ষ্টাডি কৰিছিলোঁ সেইসমূহ গোটেই তথ্যবোৰ সংগ্ৰহ কৰি বা ওচৰ পাজৰে যদি আমি আগতে ড্ৰিলিং কৰিছিলোঁ সেই ড্ৰিলিং ডাটাসমূহ সেই ড্ৰিলিং কৰোঁতে তাৰ সময়ত কেনেধৰণৰ ডাটা আমাৰ সংগ্ৰহ হৈছিল গোটেইখিনি সংগ্ৰহ কৰি মেলি এটা আমি আচলতে ড্ৰিলিং মডেল বনোৱা হয় আৰু এটা বেচিন মডেল বনোৱা হয়, এটা ক্ষেত্ৰীয় মডেল বা এটা আমি ধাৰণা সৃষ্টি কৰা হয়। আমি যিহেতু ভূগৰ্ভ তলখন আমি কেতিয়াও আমি দেখা নাপাওঁ, তাৰ বাবে আমি এটা ধাৰণা সৃষ্টি কৰিলোঁ আৰু ধাৰণাটো কি খুব অংক তাত মেথামেটিকেল কিছুমান আমি সূত্ৰ আমি দিবলৈ বিচাৰোঁ যে ধাৰণাবোৰ আমাৰ শুদ্ধ হয়। তথ্য আমি যিমানেই দিম, আমাৰ যুক্তিবোৰ সবল হ'ব, আমাৰ ধাৰণাবোৰ স্পষ্ট হ'ব, তাৰ বাবে গোটেই ব্যৱস্থাটো কৰা। গতিকে এই ব্যৱস্থাটোৰ ড্ৰিলিঙৰ গোটেই ব্যৱস্থাটো এটা সম্পূৰ্ণ এটা অংকীয় মানে মেথামেটিকেল এটা প্ৰগ্ৰেম। গতিকে এই মেথামেটিক্সৰ প্ৰগ্ৰেমটোৰ লগত জড়িত ব্যক্তিসকল যদি খুব উচ্চ মানে খুব প্ৰশিক্ষিত নহয়, শিক্ষিত কথাটো আছেই, শিক্ষিত এটা শিক্ষা জ্ঞান লাগিব, প্ৰশিক্ষিত যদি নহয় তেতিয়াহ'লে কিন্তু সাংঘাতিক ভুল হোৱাৰ সম্ভাৱনা থাকে আৰু ভুল হ'লে এনেধৰণৰ দুৰ্ঘটনাবোৰ ঘটে। এতিয়া কথাটো হৈ গ'ল এনেধৰণৰ আমি সহজকৈ বুজালোঁ যে যেতিয়া আমি উচ্চ চাপযুক্ত পৃথিৱীৰ তলৰ ভূগৰ্ভৰ তলৰ যেতিয়া আমি উচ্চ চাপযুক্ত শিলাস্তৰসমূহৰ লগত আমি সন্মুখীন হওঁ খননৰ সময় সেইসমূহ যদি আমি নিয়ন্ত্ৰিত কৰিব নোৱাৰোঁ আমাৰ ড্ৰিলিং মাদেই হওক বা আমাৰ গোটেই ব্যৱস্থাটোৰে, তেতিয়া সি খুব জোৰে তলৰ পৰা ওপৰলৈ ওলাই পৰা উচ্চ চাপমণ্ডলৰ পৰা নিম্ন চাপমণ্ডল, উচ্চ চাপমণ্ডলটো হ'ল পৃথিৱী ভূগৰ্ভ, নিম্ন চাপমণ্ডলটো হ'ল পৃথিৱী ভূপৃষ্ঠ, আৰু তাৰ যিটো গতিপথটো যদি ক্ষুদ্ৰ হয় তেতিয়াহ'লে জোৰটো আৰু বেছি হ'ব। এইটো আমি সৰু উদাহৰণ এটা ল'ব পাৰোঁ, আমি পানীৰ যদি সৰু ফুটা এটা যদি যাবলৈ দিওঁ সি যিটো গতিৰে যাব যিটো চাপৰে যাব, আমি ডাঙৰ ফুটা এটা যদি যাবলৈ দিওঁ সেই চাপৰ তাৰ মাজত এটা তাৰতম্য, ডাঙৰ ফুটা চাপটো কম হ'ব আৰু সৰু ফুটা চাপটো বেছি হ'ব সদায়। গতিকে এই যে ওলাই আহিছে এই কথাটো এটা ই স্বাভাৱিক বা প্ৰাকৃতিক এটা ভূতাত্ত্বিক আমি ঘটনা ই নহয়, এই ঘটনাটো হৈ গ'ল কৃত্ৰিমভাৱে আমি যেতিয়া তাক এটা ড্ৰিলিং কৰিছোঁ খাট কৰিছোঁ, আচলতে এই কৃত্ৰিমভাৱে গোটেই ব্যৱস্থাটোক আমি নিয়ন্ত্ৰিত কৰিব লাগিব। কিন্তু এই কৃত্ৰিমভাৱে নিয়ন্ত্ৰিত কৰা ব্যৱস্থাটোৱে যেতিয়া আমাৰ অকৃত্ৰিম বা আমাৰ প্ৰাকৃতিক পৰিৱেশত এই ক্ষতি কৰিব, ই এটা খুব চিন্তনীয় বিষয়। গতিকে বৰ্তমান সময়ত বাগজান এৰিয়াটোত থকা মাগুৰি বিলকে হওক, সমীপৰ ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ ক্ষেত্ৰত ই কেনেধৰণৰ ক্ষয়ক্ষতি কৰিছে তাৰ এটা সামগ্ৰিক অধ্যয়ন হ'ব লাগে কথাটো। আৰু তাৰ লগতে আৰু বহু কথা অধ্যয়ন হোৱাৰ প্ৰয়োজন আছে, আমি এই কথাবোৰ আমি জানিব লাগিব। আমি যদি এটা ইকোচেনচিটিভ জ'নত অৰ্থাৎ পৰিৱেশ সংবেদনশীল এটা অঞ্চলত যদি আমি খনন কৰিছোঁ, তাৰ বাবে আমাৰ যিসকল লোকক আমি খননৰ বাবে নিয়োজিত কৰিছোঁ তেওঁলোক আচলতে তেনে জ্ঞানৰ দ্বাৰা তেওঁলোক প্ৰশিক্ষিত বা শিক্ষিত হয় নহয়, তেওঁলোকৰ আচলতে পৰিৱেশৰ প্ৰতি তেওঁলোকৰ আছে নাই, তেওঁ ড্ৰিলিং কৰিছোঁ ড্ৰিলিং এটা কমপ্লিট কৰিব লাগে প্ৰডাক্ট, এতিয়া আমি যিটো বাগজানৰ ৱেল সেই ৱেলটো আমি প্ৰডাকশ্যন ৱেল বুলি কৈছোঁ, অৰ্থাৎ ই খননো নহয়, ই এটা উৎপাদন কৰিবলৈ তেল উৎপাদন। আমি সকলোৱে দুটা কথা আমি সকলোৱে মন কৰা খুব জৰুৰী, যে আমি মইতো ক'বলৈও পাহৰি গৈছিলোঁ দুটা কথা সকলোৱে, যে আমি যেতিয়া ড্ৰিলিং এই অইলৰ গোটেই খননৰ প্ৰক্ৰিয়াটো দুই ধৰণৰ আমি খনন খাট পাওঁ, এটা হৈ গ'ল ড্ৰিলিং খাট। ড্ৰিলিং খাটটোৰ প্ৰথম কথাটো হৈ গ'ল ই ড্ৰিলিং কৰিব লাগে এটা নিৰ্দিষ্ট দূৰলৈকে, আমি এটা আমি অইল সম্ভাৱনাৰ তৈল সম্ভাৱনা অঞ্চল এটা চিনাক্ত কৰিলোঁ, তাত আমি এটা ড্ৰিলিং কৰিব খনন কৰিব বিচাৰিছোঁ আৰু নিৰ্দিষ্ট দূৰত্বলৈকে আমি সকলো অধ্যয়ন কৰি নিৰ্দিষ্ট দূৰত্ব এটা ঠিক কৰি লৈছোঁ বা গভীৰতা এটা ঠিক কৰি লৈছোঁ আৰু তাৰলৈকে আমি ড্ৰিলিং কৰি শেষ কৰিছোঁ। এই ড্ৰিলিং কৰোঁতে আমি বিভিন্ন ধৰণৰ শিলাস্তৰো পাইছোঁ, শিলাস্তৰত তৈল সামগ্ৰী যদি তেওঁলোকক আমি কোন ধৰণৰ চিন পাইছোঁ বা তৈল সামগ্ৰী যদি উপস্থিতি পাইছোঁ, তেওঁক আমি সেইবোৰ আমি চিহ্নিত কৰি থৈছোঁ, বিভিন্ন তাৰ অধ্যয়ন কৰিছোঁ আৰু পিছৰ পৰ্যায়ত সেইবোৰ আমি তাৰপৰা আমি উৎপাদন কৰিবলৈ চেষ্টা কৰিম। আমি সেইটো হ'ল ড্ৰিলিঙৰ কাম। আমি তাৰপিছত আহিলোঁ প্ৰডাকশ্যন ৱেল বা উৎপাদনক্ষম খাট বুলি কৈছোঁ। উৎপাদনক্ষম খাবত আমি কি কৰোঁ, সেই যিসমূহ ড্ৰিলিঙৰ সময়ত আমি বিভিন্ন ধৰণৰ আমি যিবোৰ শিলাস্তত আমি তেলৰ উপস্থিতি বা গেছৰ উপস্থিতি পাইছিলোঁ সেইবোৰৰ পৰা আমি উৎপাদন কেনেকৈ কৰিব পাৰি, তাৰ বাবে আমি সেই শিলাস্তবোৰ কেনেদৰে ফুটাই বা তাত বিন্ধা কৰি কেনেকৈ তেল আনিব পাৰোঁ তেনে ব্যৱস্থা কৰোঁ, এইটো উৎপাদনক্ষম ব্যৱস্থা। এই ফুটা কৰোঁতে যদি আমাৰ গোটেই ব্যৱস্থাটো যদি চাপটো যদি আমাৰ নিয়ন্ত্ৰিত নহয়, সেই ফুটা কৰোঁতে উচ্চ চাপৰ নিম্ন চাপলৈ যদি গুচি আহিব পাৰে বা কাৰ সজীৱ হৈ পৰে ৱেলটো,
আমি যদি তাক এটা চাপ দি বন্ধ চাপ দি যদি হেঁচাৰি ৰাখিছোঁ সি নিজীৱ অৱস্থাত আছে যদি সি সেই চাপটো আমাৰ চাপতকৈ বেছি আছে সি সজীৱ হ'ব অৰ্থাৎ এক্টিভ হৈ পৰিব আৰু এক্টিভ যদি হ'বলৈ হয় সি খুব জোৰে বাহিৰ ওলাই আহিব যিটো এতিয়া বাঘজানত হ'ল আৰু বাঘজানৰ সেই ৱেলটো বাঘজান ৱেল নম্বৰ ফাইভ আছে বাঘজানৰ খাট নম্বৰ পাঁচ এই পাঁচ নম্বৰ খাটটোৰ যিটো ঘটনা হ'ল সেইটো এটা প্ৰডাকশ্যন হ'ল অৰ্থাৎ উৎপাদনক্ষম ৱেল এটা এনেধৰণৰ ঘটনা এটা হ'ল গতিকে এতিয়া কথাটো হৈ গ'ল আমি সকলোৱে বহুতে কৈ আছোঁ যে গোটেই বাগজান তৈল ক্ষেত্ৰতে গোটেই তৈল ক্ষেত্ৰৰ ক্ষেত্ৰত হৈছে কিছুমানে অ' চি এছৰ কথা কৈছে অ' চি এছ বা তৈল ক্ষেত্ৰত নহয় তৈল ক্ষেত্ৰখনৰ এটা খাদত আৰু সেই খাদটো ডিলিং খাদ নহয় সেই খাদটো হ'ল এটা উৎপাদনক্ষম খাদতহে সেই কথা যিটো প্ৰডাকশ্যন ৱেলত হৈছে গতিকে এইটো নিয়ন্ত্ৰণ কৰিবলৈ সংশ্লিষ্ট পক্ষ ব্যৱস্থা লৈছে কিন্তু তাৰ লগতে অলপ আগতে মই যিটো আলোচনা কৰিছিলোঁ যে ই যে আমি যিসকল ব্যক্তি নিয়োজিত কৰিছোঁ তেওঁলোক আচলতে পৰিৱেশ সংবেদনশীল এটা অঞ্চলত তেওঁলোকে কাৰ্য কৰি আছে কৰ্ম কৰি আছে কিন্তু তেওঁলোকে পৰিৱেশৰ প্ৰতি সংবেদন হয় নাই এই কথাবি গুৰুত্বপূৰ্ণ এটা পৰিৱেশ সংবেদনশীল অঞ্চলৰ কাম কৰিবলৈ তেওঁলোকক যেনেধৰণে প্ৰশিক্ষিত কৰিব লাগে তেনেকৈ প্ৰশিক্ষিত কৰা হৈছে নেকি তাৰ সেই বিষয়ে তদন্ত কৰা হ'বনে এই কথাবোৰ গুৰুত্বপূৰ্ণ যদিহে সেই ক্ষেত্ৰত তেওঁলোকক গুৰুত্ব দিয়া নহয় বিশেষকৈ অইলৰ যেতিয়া বিভিন্ন ধৰণৰ আপোন তৈল ক্ষেত্ৰত বিভিন্ন ধৰণৰ কৰ্ম কৰিবলৈ হ'লে তিনিটা কথা খুব গুৰুত্ব দিয়া হয় ডিলিং কৰাটো পিছৰ কথা প্ৰথম কথাটো হেল্থ ছেফটি এণ্ড এনভাইৰমেণ্ট যিটো এছ এছ চি পলিচি বুলি কোৱা হয় এছ এছ চি পলিচি প্ৰত্যেকটো তৈল কোম্পানীৰ আটাইতকৈ গুৰুত্বপূৰ্ণ অংগ খননৰ খনন হওক বা খননৰ আগৰে হওক মুঠতে তাত জড়িত প্ৰত্যেকজন ব্যক্তিৰ বাবে এছ এছ চি খুব জড়িত এছ এছ চি হ'ল হেল্থ ছেফটি এণ্ড পলিচি অৰ্থাৎ স্বাস্থ্য সুৰক্ষা নিজৰ সুৰক্ষা আৰু প্ৰকৃতি সুৰক্ষা এতিয়া এই প্ৰকৃতি সুৰক্ষা এনভাইৰমেণ্ট ছেফটিৰ কাৰণে ব্যক্তিসকল কিমান সুৰক্ষিত এই কথাটো আমি কিন্তু খুব গুৰুত্ব সহকাৰে ল'ব লাগে আৰু সেই অঞ্চলটো যিহেতু ইক' চেঞ্চিটিভ যেন তাৰ যিসকল ব্যক্তি নিয়োজিত কৰা হৈছে আমি এতিয়া গম পাইছোঁ যে শেহতীয়া তথ্যমূলক বাঘজান যিটো পাঁচ নম্বৰ খাদৰ সেই খাদত এটা প্ৰাইভেট কোম্পানী অৰ্থাৎ ব্যক্তিগত প্ৰতিষ্ঠানৰ তাত এই প্ৰডাকশ্যন ৱেলটোত কৰ্ম কৰিবলৈ দিয়া হৈছিল বা ৱৰ্ক অভাৰ যিটো আমি প্ৰডাকশ্যন উৎপাদনক্ষম ৱেলত যিবোৰ কৰা হয় ৱৰ্ক অভাৰ বুলি কোৱা হয় ৱৰ্ক অভাৰ অপাৰেশ্যন কৰিবলৈ দিয়া হৈছে এতিয়া কথা হ'ল যিটো জন এনাৰ্জি বুলি কোম্পানীক দিয়া হৈছে তাত কোম্পানী সেই জন এনাৰ্জি যিসকল নিয়োজিত ব্যক্তি সেইসকলে এই বাগজান এৰিয়াটো বা ডিব্ৰু চৈখোৱা এৰুৱাটো বা মাগুৰি এৰুৱা যিটো পৰিৱেশ গুৰুত্ব বা পৰিৱেশৰ প্ৰতি তেওঁলোকে সেই অঞ্চলটোৰ যিটো ভূমিকা কথাটো তেওঁলোকে অনুভৱ কৰিছে জানো তেওঁলোকেতো মাত্ৰ ইয়াত খনন কৰিবলৈ গৈছে খনন কাৰ্য সম্পূৰ্ণ কৰিব লাগে ওলাই আহিব তেওঁৰ বাবে তেওঁলোক পৰিৱেশৰ বাবে যেনেদৰে সংবেদন হ'ব লাগে ইয়াৰ পৰা যদি দুৰ্ঘটনা এটা হয় গোটেই যে পৰিৱেশটো বিনষ্ট হৈ যাব তেনেদৰে চিন্তাধাৰা তেওঁলোক যে অনুপ্ৰাণিত বা তেনেকুৱা চিন্তাধাৰা তেওঁলোক যে অনুভৱী আমি নাভাবোঁ গতিকে আমি ভাবোঁ আমি বিচাৰোঁ সেই অঞ্চলৰ কৰ্ম কৰিবলৈ হ'লে বিশেষ গোট সৃষ্টি কৰিব লাগে পৰিৱেশ সংবেদনশীল অঞ্চলত যদি খনন কৰিবলগীয়া হয় সেই খননৰ যিসকল ব্যক্তি বা খননৰ যিসকল লোক নিয়োজিত হ'ব তেওঁলোক অন্য খনন অঞ্চলত কৰা খননতকৈ তেওঁলোক সুকীয়া হ'ব লাগিব এই ক্ষেত্ৰত অইল ইণ্ডিয়াই এটা খুব শক্তিশালী ভূমিকা লোৱাৰ প্ৰয়োজন আছে আৰু বহু কথা আছে আজিৰ কথা ইমানবোৰ কথা আলোচনা নকৰোঁ মই সংক্ষেপে গোটেই কথাখিনি ক'লোঁ ইয়াৰ পিছৰ আলোচনাত যদি আমি আহোঁ তেতিয়াহ'লে অসমৰ তৈল ক্ষেত্ৰ খননৰ সময়ত ভূতাত্ত্বিক কোনবোৰ শিলাস্ত আমি পাওঁ সেই শিলা প্ৰত্যেকটো শিলাস্ত কেনেধৰণৰ তৈল গোটেই প্ৰক্ৰিয়াটো তৈল সামগ্ৰী খননৰ প্ৰক্ৰিয়া বা কেনেদৰে উৎপাদন কৰা প্ৰক্ৰিয়াটো কেনেকৈ তেওঁলোকৰ কি কি ভূমিকা আছে প্ৰত্যেকটো তৈল সূত্ৰৰ কেনেধৰণৰ ভূমিকা আছে তাৰ বিষয়ে আমি সহজ আৰু সৰলকৈ আলোচনা কৰিবলৈ চেষ্টা কৰিম আজি আলোচনা ইমানতে সামৰিছোঁ ধন্যবাদ।